মোৰ পিৰালিৰ পৰা মই চাই থাকোঁ আকাশৰ তৰা, সাগৰৰ নীলা। ভাল পাওঁ মই গোলাপৰ ঘ্ৰাণ, সেউজীয়া প্ৰকৃতি মোৰ প্ৰাণ। মই যে কবি, ফুল তৰাবোৰেই মোৰ গান। চৌদিশে আজি প্ৰকৃতিৰ মেলা, চালে চকুৰোৱা ৰূপ, গছৰ পাতত ৰ'দৰ খেলা, সৌন্দৰ্যৰ কি যে অপৰূপ। এই অৰণ্য, এই বনানী, প্ৰাণৰ উচ্ছল স্পন্দন। প্ৰকৃতিৰ মাজতেই যেন বিচাৰি পাওঁ কলুষীন জীৱনৰ ধন। সুন্দৰ। দেউতা, হা! ও মা, ও মা! হে ৰাম, কি হ'ব এতিয়া? হে ৰাম! দেউতা, ঘৰত সাপ সোমাইছে! ৰবা উমা, মোক আমনি নকৰিবা, মই কবিতা লিখি আছো। দেউতা, সাপখোৰে মোক খুটিব, মই মৰি যাম দেউতা। নহয় নহয় মাজনী, তুমি তেনেকৈ নকবা। ৰবা, মই গৈ আছো ৰবা। মাজনী, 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 সৰ্বদাল ক'ত আছে? মাজনী ক'ত আছে? সৌডাল দেউতা। মাজনী, সৰ্পদাল বিষাক্ত। মাজনী, তুমি ওলাই আহা। মাজনী, ওলাই আহা তুমি। মই কেনেকৈ ওলাই যাম দেউতা? ৰবা মাজনী, ৰবা, মই এই কিবা এটা ব্যৱস্থা কৰি আছো। তুমি ৰবা মাজনী, ৰবা, ৰবা। ভুৱন, অ ভুৱন, আহাচোন, আমাৰ ঘৰত সাপ সোমাইছে। উলিয়াই দিয়াহি। অ ভুৱন, আহাচোন। কবি ফুকনৰ মাতটো যেন লাগিছে। আমাৰ ঘৰত সাপ সোমাইছে। উলিয়াই দিয়াহি। মাজনী, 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 তুমি ক'ত মাজনী? ৰবা, তোমাৰো ব্যৱস্থা কৰি আছো। মাজনী, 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 তুমি ঠিকে আছাতো মাজনী? দেউতা, সৰ্পদাল ক'ত? ভিতৰতে আছে দেউতা। নহয় নহয় মাজনী, সৰ্পদাল ভিতৰত থাকিলে আমি বাহিৰত থাকিব লাগিব। তাক আমি উলিয়াবই লাগিব মাজনী, তাক আমি উলিয়াবই লাগিব। মই সৰ্পদাল উলিওৱাৰ ব্যৱস্থা কৰি আছো। ৰবা, দিয়াচোন দিয়া। যোৱা বাছা, যোৱা, তোমাকতো আমি একোৱে ক্ষতি কৰা নাই। যোৱা। কি তোমাৰ ইমান স্পৰ্ধা? মোৰ ঘৰৰ ভিতৰত থাকি মোকেই আক্ৰমণৰ চেষ্টা কৰিছা? তেনেহ'লে এতিয়া মই কি বুজিম? মোৰ জীৱনৰ কথা আছে, মাজনীৰ জীৱনৰ কথা আছে। দেউতা, বাহিৰলৈ ওলাই আহা। দেউতা, বাহিৰলৈ ওলাই আহা। মই উত্তৰ পাই গলো।
এতিয়া মই কি কৰিম? হিংসা অহিংসাৰ প্ৰশ্ন তোলাসকলক মই প্ৰশ্ন কৰিব খোজো যে বিষধাৰী শত্ৰুৰ লগত মোকাবিলা কৰিবলৈ মই এতিয়া কি কৰিম? হিংসাক হিংসাৰে উত্তৰ দিবলৈ নালাগিব জানো? আমাৰ দেউতাক সৰল বুলি ভাবিছা? পৰিস্থিতিৰ লগত মোকাবিলা কৰিব জানে। মোৰ ঘৰ, মোৰ দেশ। মোৰ ঘৰৰ পৰা শত্ৰু বাহিৰ হ'ব লাগিব, দেশৰ পৰা শত্ৰু বাহিৰ হ'ব লাগিব। মই আহি আছো মাজনী, আহি আছো। এই সাপটোৱে যেন মোক এক ভাবিব নোৱাৰা সংকটত পেলাই দিলে। মইতো প্ৰকৃতিক ভাল পোৱা কবি। প্ৰকৃতিৰ গছ লতা তৰু তৃণ চৰাই ফুলক লৈ কত যে কবিতা লিখিলো। অথচ এই সুন্দৰতাৰ মাজতো যেন মই কল্পনাই কৰিব পৰা নাছিলো আমি মানুহবোৰতো প্ৰকৃতিৰে এটা অংশ। তেনেহলে মানৱ সমাজতো জানো এতিয়া মই বুজি পাইছো কবিতা মানেই অকল ফুল চৰাই নহয়। মোৰ কবিতাত মানুহৰ কথাও থাকিব লাগিব। কবি হিচাপে মোৰোতো এটা সামাজিক দায়িত্ব আছে। পৰিস্থিতিয়ে আজি মোক তাকেই উপলব্ধি কৰালে। এৰা মোৰ কবিতাই সমাজক সত্যৰ সন্ধান দিব লাগিব। সমাজৰ ৰজা ফেটিবোৰক চিনাকি কৰাই দিব লাগিব। সমাজৰ ৰজা ফেটিবোৰৰ মুখামুখি হ'বলৈ মোৰ কবিতাই দুৰ্বল জনগণক সাহস যোগাব লাগিব। মই ব্যৱস্থা কৰি আছো মাজনী। নাই শত্ৰুৰ লগত মই মোকাবিলা কৰিম। ভুৱন, ভুৱন, আজি জাগ্ৰত বিবেক মোৰ, জাগ্ৰত চেতন। বজাম মই বিপ্লৱৰ ডুমডুমি। প্ৰতিদিন নাচো মই তাণ্ডৱ নৃত্য। ৰজাৰ কাৰেং ভাঙি ধৰাৰ বুকুত পাতো সাম্যৰ স্বৰ্গৰাজ্য। মাজনী, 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 এই কলমটো মই কিছু সময়ৰ বাবে সামৰি ৰাখিলো, কিন্তু ইয়াক মোক লাগিব। ল মাজনী, এইটো ল। বলা শত্ৰু আহিছে বেয়া বতৰ। মণিকোট গৈ পোৱাৰ আগতে সমূলে নিপাত কৰ। আপোনাৰ ঘৰ ৰাখিবলে তই কালৰ মূৰ্তি ধৰ। অস্ত্ৰ শস্ত্ৰ ধৰ, ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ। মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান। মোৰ গান হওক কল্পনা বিলাসৰ বিপৰীতে সত্য প্ৰশস্তিৰ ধ্যান। মোৰ গান হওক বহু আস্থাহীনতাৰ বিপৰীতে এক গভীৰ আস্থাৰ গান।
কবিতা কেৱল শব্দৰ ৰঙীন মুকুতা নহয়, ই হ'ল সমাজক ঊৰ্ধৰ পৰা ঊৰ্ধতলৈ লৈ যোৱা এক আশ্চৰ্যকৰ সোপান। মধুৰ বৈশিষ্ট্যৰ মান সেই গানত জগক জনৈক সংগ্ৰামী সৈনিকৰ কবিতা মানে গান, কবিতা মানে সুৰ, যি গানৰ সুৰে সমাজ দাপনক এক শুদ্ধ দৃষ্টিভংগীৰে প্ৰতিফলিত কৰে। মহাবীৰ আস্থাৰ গান। কবিতাই যুগে যুগে মানুহক অন্যায়ৰ বিৰুদ্ধে সংগ্ৰাম তথা সমাজখন নতুনকৈ গঢ়িবলৈ চালিকা শক্তি হিচাপে কাম কৰি আহিছে। জীৱনৰ জ্যোতি প্ৰপাত তাৰে গান হক ধন্য হক মোৰ প্ৰিয়তম ধৰিত্ৰীক লৈ মই লিখিবই লাগিব গিনিছ বুকত থকা 8 কোটি কলা বগা মানুহৰ উদ্বেলিত হৃদয়ৰ বাবে এটা পূৰ্ণিমাৰ কবিতা। হয় মোৰ গানৰ লক্ষ্য লক্ষ্য শান্তি আনন্দ